নমস্কাৰ আজিৰ এই ভিডিঅ'টোত জানো আহক মিথুন ৰাশিৰ লোকসকলৰ বাবে অক্টোবৰৰ মাহটো কেনেকুৱা যাব যিসকল ব্যক্তিৰ নামৰ প্ৰথমটো আখৰ বা দ্বিতীয় ছ বা ঘৰ আৰম্ভ হয় তেওঁলোকৰ হৈছে মিথুন ৰাখি ভিডিঅ'টো চাই যদি ভাল লাগে সকলৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আপুনি ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভৱিষ্যতে আপলোড কৰা ভিডিঅ' নটিফিকেশ্যন পাবৰ বাবে বেলেগটো চুই অল চিলেক্ট কৰি দিব প্ৰথমতে জানো হওক মিথুন ৰাখিৰ লোকসকলৰ স্বাস্থ্যৰ ক্ষেত্ৰত কেনেকুৱা হ'ব মিথুন ৰাশিৰ অধিপতি বুধ গ্ৰহটো আৰম্ভণিতে ইয়াতে তুংগী আছে বা উচ্চস্থ ৰাখিত আছে ইয়াতে কন্যা ৰাশিত বুধ গ্ৰহটো পঞ্চমলৈকে হয় চুধ গ্ৰহটো যিহেতু ছাব্বিশ তাৰিখলৈকে ইয়াতে আছে ৰবি আৰু শুক্ৰ ইয়াৰ পৰা আগবাঢ়ি গুচি যাব কিন্তু বুধ গ্ৰহটো ছাব্বিশ তাৰিখলৈকে যিহেতু মজবুত অৱস্থাত আছে চ' এইখিনি সময়ছোৱাত আপোনালোকে নিশ্চয় ভাল ফল লাভ কৰিবলৈ পাৰিব দেহৰ ৰোগ প্ৰতিৰোধ ক্ষমতা যথেষ্ট খিনি মজবুত থাকিব আপোনালোকৰ ৰাশি অধিপতিৰ যিহেতু কৰ্মস্থানত দশম ঘৰত দৃষ্টি আছে চ' এইখিনি সময়ছোৱাত আপোনালোকৰ কৰ্মস্থানৰ ক্ষেত্ৰতো আপোনালোকৰ মানে ইনকামৰ ক্ষেত্ৰত নিশ্চয় বৃদ্ধি কৰা বা আপোনালোকৰ পদোন্নতিৰ বিশেষভাৱে যিসকলে শিক্ষকতা বা জ্যোতিষ বা লিখক বা পত্ৰকাৰিতা কিতাপ কাগজৰ ব্যৱসায় একাউণ্টেণ্ট কম্পিউটাৰ এচিষ্টেণ্ট সুতৰ ব্যৱসায় ফল তৰকাৰী ব্যৱসায় পণ্ডিত ৰাজনীতিক মনোবিজ্ঞানী মানৱ উন্নয়ন এইবিলাক ৰিলেটেড ক্ষেত্ৰত আপোনালোকে নিশ্চয় ভাল ফল লাভ কৰিব পাৰিব বৃহস্পতি গ্ৰহটো আপোনালোকৰ কৰ্মস্থানত আছে আৰু বুধ গ্ৰহটো ইয়াৰ পৰা দৃষ্টি আছে বৃহস্পতি গ্ৰহটো আপোনালোকৰ ইয়াতে কৰ্মস্থানত থকাৰ বাবে এইখিনি সময়ছোৱাত আপোনালোকৰ ইয়াৰ পৰা আপোনালোকৰ পঞ্চম ঘৰত যাব পঞ্চম ঘৰটোৰ পৰা বিদ্যা বুদ্ধি আপোনালোকৰ উচ্চ শিক্ষাৰ ক্ষেত্ৰতো চোৱা যায় চ' বুধ গ্ৰহটো যিহেতু মজবুত অৱস্থাত থাকিব আপোনালোকৰ ৰোগৰ ক্ষেত্ৰত বিশেষ চিন্তা কৰিবলগীয়া নহয় কিন্তু বৰ্তমান সময়ছোৱাত আপোনালোকৰ ৰোগৰ স্থানৰ অধিপতি মংগল গ্ৰহটো যিহেতু দ্বাৰশস্থ হৈ আছে মংগল গ্ৰহটো ষোল্ল অক্টোবৰ তাৰিখলৈ ইয়াতে থাকিব তাৰ পিছত আপোনালোকৰ লগ্নত আহিব ষোল্ল অক্টোবৰৰ তাৰিখলৈকে আপোনালোকৰ ৰোগৰ কাৰণে আপোনালোকৰ মংগলৰ ৰিলেটেড যিবিলাক বেমাৰ মই কৈ দিছো বাৰু পানীৰ পিয়াহ লগা অস্ত্ৰ আঘাত বা চকুৰ অসুখ বা পেচাবত কষ্ট পোৱা ৰক্তচাপজনিত যিবিলাক বেমাৰ থাকিব চাৰ্জাৰী বা সাৰৰ মজা খজুৱাতি এইবিলাক ৰিলেটেড ক্ষেত্ৰত আপোনালোকে তাৰিখলৈকে আপোনালোকে এইখিনি হ'ব লাগিব তাৰমানে ৰোগৰ স্থানৰ খৰচৰ ঘৰত গৈ আপোনালোকৰ ৰোগৰ স্থানত দৃষ্টি দি থকাৰ কাৰণে আপোনালোকৰ ৰোগৰ স্থানত বৃহস্পতি গ্ৰহটোৰো দৃষ্টি দি আছে বৃহস্পতি গ্ৰহটো যিহেতু আপোনালোকৰ ৰাশি অধিপতিৰ মিত্ৰ নহয় চ' এইখিনি সময়ছোৱাত আপোনালোকে বৃহস্পতি ৰিলেটেড বেমাৰ হয় যেনেকুৱা জণ্ডিচ মধুমেহ চৰ্বিজনিত যিবিলাক বেমাৰ স্মৃতিশক্তিহীনতা এপেণ্ডিক আপোনালোকে তাৰপিছত এতিয়া যদি চাওঁ আপোনালোকৰ ধন টকা পইচা ছেভিংছ বা ইনকামৰ ক্ষেত্ৰত কেনেকুৱা হ'ব ইনকামৰ ঘৰত দেখিবলৈ পাৰিছে যে ৰাহু গ্ৰহটো আছে ৰাহু গ্ৰহটো ইয়াতে মেঘ ৰাশিত আছে চ' এইখিনি সময়ছোৱাত মেঘ ৰাশিৰ অধিপতি মংগল গ্ৰহটো যিহেতু আপোনালোকৰ দ্বাদশ ঘৰত আছে আপোনালোকৰ ইনকামৰ ক্ষেত্ৰত ইনভেষ্টমেণ্টটো কৰিবলগীয়া হ'ব পাৰে আপোনালোকৰ কৰ্মক্ষেত্ৰতো য'ত ইনকাম কৰিবলৈ যায় তাত আপোনালোকৰ অলপ খৰচৰ অধিক দেখা গৈছে কিন্তু আপোনালোকৰ ইনকামৰ মংগল আপোনালোকৰ ইনকামৰ ঘৰৰ কৰ্মস্থানৰ যেতিয়া আপোনালোকৰ ৰাশিত আহিব তেতিয়া আপোনালোকৰ নিজৰ পৰাক্ৰমৰ জৰিয়তে অধিক সুফল লাভ কৰিবলৈ পাৰিব ৰাহু গ্ৰহটোৰ স্থিতি আপোনালোকৰ ইনকামৰ ঘৰত থকাৰ কাৰণে আপোনালোকৰ ইনকাম বা উপাৰ্জনৰ ক্ষেত্ৰত উৎসাহ বিলাষা দেখা দিব বৰ্তমান সময়ছোৱাত আপোনালোকে

তাৰ পিছত আপোনালোকৰ ভাগ্যৰ স্থানৰ অধিপতি শনি গ্ৰহটো দ্বাদশস্থ হৈ আছে চ' বৰ্তমান সময়ছোৱাত ভাগ্যৰ চাপৰ্ট পাবলৈ হলে কিন্তু আপোনালোকে অলপ চেষ্টা অধিক কৰিব লাগিব বিচাৰিব লাগিব যেতিয়া শনি গ্ৰহটো ইয়াৰ পৰা কৰ্মস্থানত আছে চৰ ভাগ ফালৰ পৰা বিশেষভাৱে কৰ্মস্থানৰ ক্ষেত্ৰত সহায় সুযোগ লাভ লাভ কৰিবলৈ পাৰিব কিন্তু অলপ অধিক কষ্ট কৰিব লাগিব অষ্টম ঘৰটো তাৰ মানে কষ্টৰ ঘৰ হয় কষ্টৰ ঘৰৰ পৰা যিহেতু শনি গ্ৰহতে আপোনালোকৰ কৰ্মস্থানত দৃষ্টি দি আছে আৰু কৰ্মস্থানৰ অধিপতিৰ ওপৰতো যিহেতু

বিশেষভাৱে ওঠৰ অক্টোবৰৰ তাৰিখলৈকে শুক্ৰ গ্ৰহটো ইয়াতে থাকিব তাৰ পিছত প্ৰেম প্ৰসংগৰ ক্ষেত্ৰত কেয়াৰফুল হব পাৰে অধিক সাৱধান হব লাগিব তাৰপিছত এতিয়া যদি চাওক আপোনালোকৰ বিবাহৰ স্থানৰ ক্ষেত্ৰত বিবাহৰ স্থানৰ অধিপতি বৃহস্পতি গ্ৰহটো যিহেতু অতিশয় মজবুত অৱস্থান আছে আৰু প্ৰেমৰ স্থানৰ অধিপতিৰ ওপৰত দুটাই ভাৱ দৃষ্টি মানে দৃষ্টি বিনিময় যিহেতু কৰি আছে চ' এইখিনি সময়ছোৱাত প্ৰেম বিবাহৰ কাৰণে আপোনালোকৰ প্ৰেমৰ ক্ষেত্ৰত বা আপোনালোকৰ প্ৰেম প্ৰসংগৰ ক্ষেত্ৰত বিবাহত ৰূপান্তৰিত কৰাৰ ক্ষেত্ৰত ৰবি গ্ৰহটো স্থিতি আছে বুধৰ স্থিতি আছে আৰু শুক্ৰ গ্ৰহটোৰ স্থিতি আছে ৰবি সোতৰ তাৰিখে ইয়াতে আহিব শুক্ৰ ওঠৰ তাৰিখে আহিব আৰু বুধ গ্ৰহটো ছাব্বিশ তাৰিখে আহিব চ' ছাব্বিশ তাৰিখলৈকে যিহেতু বুধ গ্ৰহটো আপোনালোকৰ সাধাৰণ শিক্ষাৰ স্থানৰ অধিপতি হয় যিহেতু ইয়াতে তুংগী অৱস্থাত আছে বৃহস্পতি গ্ৰহটো যিহেতু দৃষ্টি আছে আৰু মংগল গ্ৰহটো যেতিয়া আপোনালোকৰ ইয়াৰ পৰা লগত আহিব তেতিয়া ইয়াৰ পৰা মানে পৰিব চ' যিহেতু গোটেইকেইটা মানে মেক্সিমাম গ্ৰহৰে যিহেতু প্ৰভাৱ আছে চ' সেইখিনি সময়ছোৱাত আপোনালোকে অলপ চেষ্টা কৰিলে নিশ্চয় ভাল ফল লাভ কৰিব পাৰিব আপোনালোকৰ জন্ম কোনটো কোনোবা নহয় কোনোবাটো ইমানকেইটা গ্ৰহৰ ভিতৰতো ভাল অৱস্থাত থাকিবই চ' অলপ চেষ্টা কৰিলে হ'ল আপোনালোকে নিশ্চয় ভাল ফল লাভ কৰিবলৈ পাৰিব উচ্চ শিক্ষাৰ ক্ষেত্ৰত চালে উচ্চ শিক্ষাৰ ক্ষেত্ৰত কেইটো গ্ৰহটো আছে চ' উচ্চ শিক্ষাৰ ক্ষেত্ৰত অলপ আপোনালোকৰ অনিষ্টভাৱে দেখা যায়

আপোনালোক বুদ্ধিষ্ট স্থানত আছে এইখিনি সময়ছোৱাত আপোনালোকে মেডিটেশ্যন বা ধ্যান যদি কৰে তেতিয়াহ'লে অধিক সহজে আপোনালোকে সাফল্য লাভ কৰিব পাৰিব আজি এই ভিডিঅ'টোত মিথুন ৰাশিৰ লোকসকলৰ বাবে অক্টোবৰৰ মাহটো কেনেকুৱা যাব গোটেইখিনিয়ে জানিলোঁ চ' এইটো ভিডিঅ' যদি ভাল লাগে ক বা দ্বিতীয় চ বা ঘৰে যিসকল ব্যক্তিৰ নাম আৰম্ভ হয় তেওঁলোকৰ সৈতে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ধন্যবাদ এইটো ভিডিঅ'ত আগবঢ়োৱা জ্ঞানখিনিৰ পৰা যদি আনৰো উপকাৰ হ'ব ভাবে তেনেহ'লে বন্ধুবৰ্গ আত্মীয় স্বজন আৰু চিনাকী মানুহৰ সৈতে শ্বেয়াৰো কৰিব আপোনালোকে নেক্সট ভিডিঅ' কিহৰ ওপৰত চাব বিচাৰে কমেণ্টত জনাব ধন্যবাদ